Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত যিকোনো মেকআপ লগোৱাৰ পিছত মেকআপখিনি কেনে ধৰণে ৰিমুভ কৰিব লাগে আৰু মেকআপখিনি ৰিমুভ কৰাৰ পিছত কেনে ধৰণে স্কিন কেয়াৰখিনি কৰিব লাগে তাৰে ভিডিও লৈ আহিছো আৰু ইয়াৰে সব প্ৰডাক্টবোৰ এফৰ্ডেবল হয় আৰু ইজিলি এভেইলেবল হয়। সো বলক ভিডিওটো স্টাৰ্ট কৰো। আপুনি যদি নিজৰ স্কিনখন হেলদি আৰু গ্লোইং বিচাৰে তেনেহলে ফাৰ্স্ট ইম্পৰ্টেন্ট স্টেপটো হৈছে আপোনালোকে যদি কিবা মেকআপ ইউজ কৰিছে লাইট মেকআপ হওক বা হেভি মেকআপ হওক গুটে মেকআপখিনি ৰিমুভ কৰা। মেকআপৰ কথা ক'লে এটো নাভাবিব যে অনলি ফাউন্ডেশন কনসিলাৰ এইবোৰ ইউজ কৰিলে আপোনালোকে মেকআপখিনি ভালদৰে ৰিমুভ কৰিব লাগে। আপোনালোকে যদি অকল কাজল, আইলাইনাৰ, মাস্কাৰা বা লিকুইড লিপষ্টিক, মেট লিপষ্টিক এইবোৰো যদি লগায় তেনেহলেও আপোনালোকে ভালদৰে মেকআপখিনি ৰিমুভ কৰিব লাগে। কাৰণ এইবোৰ সব প্ৰডাক্টতে কেমিকেল থাকে আৰু যদি বেছি টাইম যদি আমাৰ স্কিনত লাগি থাকে তেনেহলে স্কিনত বহুতে বেছি প্ৰবলেমে দেখা দিব পাৰে। তো আপোনালোকে যিকোনো মেকআপ লগোৱাৰ পিছত মেকআপখিনি ভালদৰে ৰিমুভ কৰিব লাগে। অকল ৰিমুভ কৰিলেই নহয় তাৰ পিছত নিজৰ স্কিন কেয়াৰখিনি কৰিব লাগে। কাৰণ মেকআপ ৰিমুভ কৰাৰ পিছত আমাৰ পোৰ্সখিনি ওপেন হৈ যায় আৰু ওপেন হোৱাৰ পিছত আমি যদি একোৱে স্কিন কেয়াৰ নকৰো তেনেহলে আমাৰ স্কিন প্ৰবলেম কিছুমান দেখা দিয়ে। আপোনালোকে যদি নিজৰ স্কিনখন সদায়ৰ কাৰণে হেলদি আৰু গ্লোইং স্কিন আৰু একো স্কিন প্ৰবলেম নোহোৱাটো বিচাৰে তেনেহলে সদায় নিজৰ মেকআপখিনি ৰিমুভ কৰিহে শুব। মেকআপ ৰিমুভাৰৰ কাৰণে আপোনালোকে যিকোনো আজিকালি মাৰ্কেটত এভেইলেবল আছে মাইচেলাৰ ৱাটাৰো কিনিব পাৰে। কিন্তু মোৰ পাৰ্সোনাল ফেভাৰিট মেকআপ ৰিমুভাৰটো হৈছে কোকোনাট অইল। আপোনালোকে যিকোনো ব্ৰ্যান্ডৰ কোকোনাট অইল ইউজ কৰিব পাৰে। মই পেৰাশুটৰ ইউজ কৰো আৰু আমাৰ মেকআপখিনি বহুতে ভালদৰে ৰিমুভ কৰাত হেল্প কৰে। এটো ইজিলি এভেইলেবল হয় আৰু বহুতে এফৰ্ডেবল হয় আৰু কোকোনাট অইলটো সবৰে ঘৰে ঘৰে থাকে। কিছুমান মাইচেলাৰ ৱাটাৰে আপোনালোকে যদি মেট লিপষ্টিক লগাই বা ৱাটাৰপ্ৰুফ মাস্কাৰা লগাই তেনেহলে ইজিলি ৰিমুভ নকৰে। অলপ নহয় অলপ থাকিয়ে যায়। কিন্তু কোকোনাট অইলে বহুত ভালদৰে ৰিমুভ কৰাত হেল্প কৰে। তো আপোনালোকে যদি কোকোনাট অইল মেকআপ ৰিমুভাৰ হিচাপে ইউজ কৰা নাই তে একবাৰ ইউজ কৰি চাব, কেতিয়াও ৰিগ্ৰেট নকৰে। আপোনালোকে যদি হেভি মেকআপ ইউজ কৰে তেনেহলে ডাবল ক্লেনজিং কৰিব লাগে সদায়। ফাৰ্ষ্টতে কোকোনাট অইল দি গুটে মেকআপখিনি গুছাই ল'ব। তাৰ পিছত আপোনালোকে ৰ মিল্ক ইউজ কৰিব পাৰে এজ আ ক্লিনজাৰ বা মাৰ্কেটত বহুত ধৰণৰ ক্লিনজিং মিল্ক পায় সেইবোৰো ইউজ কৰিব পাৰে। মই আপোনালোকক প্ৰিফাৰ কৰো যে আপোনালোকে ৰ মিল্ক ইউজ কৰিব কাৰণ এটো ইজিলি এভেইলেবল হয় আৰু একো হাৰ্মফুলো নহয়। ৰ মিল্ক আপোনালোকে নিজৰ ডেইলি স্কিন কেয়াৰত ইনক্লুড কৰে তেনেহলে আপোনালোকৰ স্কিনখন গ্লোইং হ'ব আৰু হেলদি হ'ব। তাৰ পিছত আপোনালোকে ৰ মিল্ক ইউজ কৰাৰ পিছত নিজৰ মুখখন ভালদৰে ফেস ওয়াশ কৰি দিব পাৰে। ফেস ওয়াশৰ কাৰণে যিকোনো আপোনালোকৰ নিজৰ ফেস ওয়াশ ইউজ কৰিব পাৰে। মোৰ লগত গাৰ্নিয়াৰ পিউৰিফাইং নিম ফেস ওয়াশটো আছে। বহুতে এফৰ্ডেবল ফেস ওয়াশ হয় আৰু ইয়াতে লিখা আছে টেষ্টেড বাই ডাৰ্মাটলজিকেল। আৰু এই ফেস ওয়াশটো আমাৰ স্কিনখন ভালদৰে ক্লিন কৰাত হেল্প কৰে। ফেস ওয়াশৰ পিছত স্ক্ৰাব কৰিব লাগে। এটো নেসেসাৰী স্টেপ নহয়। আপোনালোকে যদি নিজৰ স্কিনখন এক্সফোলিয়েট কৰিব বিচাৰে তে কৰিব পাৰে। স্ক্ৰাবৰ কাৰণে আপোনালোকে যিকোনো নিজৰ পাৰ্সোনাল ফেভাৰিট স্ক্ৰাব ইউজ কৰিব পাৰে। মোৰ লগত আছে এভিউড নেচাৰেল এক্সফোলিয়েট ৱালনাট স্ক্ৰাব। এফৰ্ডেবল স্ক্ৰাব হয় আৰু ইজিলি এভেইলেবল হয়। কিন্তু আপোনালোকে ৰেগুলাৰ বেসিছত স্ক্ৰাব ইউজ নকৰিব কাৰণ স্ক্ৰাব যদি আপোনালোকে ৰেগুলাৰ বেসিছত ইউজ কৰে তেনেহলে আপোনালোকৰ স্কিনখনত ড্যামেজ কৰা বহুতে বেছি চান্স থাকে। স্ক্ৰাবৰ পিছত আপোনালোকে সদায় নিজৰ ফেসত ফেস পেক লগাব লাগে কাৰণ স্ক্ৰাব কৰাৰ পিছত আমাৰ যোনবোৰ পোৰ্স থাকে সেইবোৰ ওপেন হৈ যায় আৰু ফেস পেক ইউজ কৰাৰ পিছত পোৰ্সবোৰ ভালদৰে ক্লোজ হৈ যায়। ফেস পেকৰ কাৰণে আপোনালোকে যিকোনো নিজৰ ফেভাৰিট ফেস পেকো ইউজ কৰিব পাৰে বা আপোনালোকৰ স্কিনখনত যদি বহুত বেছিকে একনি এইবোৰ দেখা দিয়ে তেনেহলে হিমালয়ান নিম ফেস পেকটো ইউজ কৰিব পাৰে। বহুতে এফৰ্ডেবল হয় আৰু ইজিলি এভেইলেবল হয়
আৰু ফেচ পেক লগোৱাতে সদায় নিজৰ স্কিন টাইপটো চাই কেনে ফেচ পেকটো ইউজ কৰিব যদি নিজৰ স্কিন টাইপটো চাই কেনে ফেচ পেক ইউজ নকৰে তেনেহলে আপোনালোকৰ ফেচ পেক লগোৱা বেনিফিটটো নাপায় আপোনালোকৰ স্কিনখন যদি বহুত বেছি ড্ৰাই হয় বা নৰ্মেল হয় তেনেহলে আপোনালোকে হানি এজ আ ফেচ পেক ইউজ কৰিব পাৰে হানি যদি আপোনালোকে ৰেগুলাৰ বেচিছত স্কিনত লগায় তেনেহলে আপোনালোকৰ যদি স্কিনত একনি থাকে বা পিম্পল হৈ যোৱা মাৰ্কছবোৰ থাকে তেনেহলে হানি যদি ৰেগুলাৰ বেচিছত লগাই থাকে সেইবোৰ ৰিমুভ কৰাত হেল্প কৰে আৰু স্কিনখনত এটা ভাল গ্লো দিয়ে তো আপোনালোকে যদি হানি এজ আ ফেচ পেক হিচাপে লগাই পোৱা নাই তে লগাই চাব লগোৱাৰ দিনাৰ পৰাই আপোনালোকে নিজৰ ফেচখনত ৰিজাল্ট দেখা পাই যাব কিন্তু কিছুমানক হানি লগালে বহুত বেছি এলাৰ্জি হয় কিছুমানক হানি সুট নকৰে তো আপোনালোকে যিকোনো প্ৰডাক্ট লগোৱাৰ আগতে অলপমান স্কিনত সেই প্ৰডাক্টটো লগাই চাব যদি একো প্ৰবলেমে দেখা নিদিয়ে তে আপোনালোকে সেই প্ৰডাক্টটো ইউজ কৰিব পাৰে তাৰ পিছত আমাৰ স্কিনখনত টোনাৰ ইউজ কৰিব লাগে টোনাৰৰ কাৰণে আপোনালোকৰ যিকোনো ফেভৰেট টোনাৰো ইউজ কৰিব পাৰে মোৰ লগত আছে ডাবৰ গুলাবৰী ৰ'জ ৱাটাৰ এই টোনাৰটো আমাৰ স্কিনখনত গ্লোইং কৰা হেল্প কৰে আৰু এফৰ্ডেবল হয় আৰু ইজিলি এভেইলেবলো হয় আৰু টোনাৰে আমাৰ স্কিনখনৰ pH লেভেলটো মেইনটেইন কৰা হেল্প কৰে এই ৰ'জ ৱাটাৰটো আপোনালোকে যদি কটনেদি লগাই তে আমাৰ স্কিনখন ক্লিন কৰাটো হেল্প কৰে টোনাৰ ইউজ কৰাৰ পিছত আপোনালোকে নিজৰ মুখখন ভালদৰে ময়শ্চাৰাইজ কৰিব লাগে ময়শ্চাৰাইজ কৰিবৰ কাৰণে আপোনালোকে এল'ভেৰা জেলো ইউজ কৰিব পাৰে এল'ভেৰা জেলৰ বেনিফিটটো মই কাকো একো ক'বই নালাগে সবে গম পায় আৰু যদি আপোনালোকে এল'ভেৰা জেল ইউজ কৰিব নিবিচাৰে তেনেহলে আপোনালোকে যি নিজৰ স্কিনখন ময়শ্চাৰাইজ কৰিবৰ কাৰণে ইউজ কৰে সেই ক্ৰীমটো ইউজ কৰিব পাৰে ইয়াৰে ৰিভিউ মই অলৰেডি মোৰ চেনেলত দি থৈ দিছোঁ আপোনালোকে যদি চোৱা নাই তে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে যাই চাব পাৰে তাৰপিছত আপোনালোকে নিজৰ লিপটো ময়শ্চাৰাইজ কৰিব কেতিয়াই নাপাহৰিব কাৰণ আমি সদায় যদি ডেইলি বেচিছত যদি মেট লিপষ্টিক বা লিকুইড লিপষ্টিক লগাও তেনেহলে আমাৰ লিপছবোৰ বহুত চান্স থাকে বহুত বেছিকৈ ড্ৰাই হৈ যোৱাত তো আপোনালোকে লিপ ময়শ্চাৰাইজ কৰিবৰ কাৰণে নিভিয়া লিপ বামো লগাব পাৰে বহুত এফৰ্ডেবল হয় যদি লিভিয়াটো ইউজ কৰিব নিবিচাৰে তেনেহলে নিজৰ পছন্দৰ যিকোনো লিপ বামো ইউজ কৰিব পাৰে আৰু যদি এনে ধৰণৰ এফৰ্ডেবল লিপ বামৰ ভিডিঅ' লাগে তে মই অলৰেডি মোৰ চেনেলত দি থৈ দিছোঁ আপোনালোকে যাই চাব পাৰে আজিলৈ ইমানে এই ভিডিঅ'টো যদি আপোনালোকৰ কাৰণে অলপমানো হেল্পফুল হয় তে প্লিজ এই ভিডিঅ'টো লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ এভৰিৱান